এই মুহূর্তে এটা ডাঙৰ তথ্য পোহৰলৈ আহিছে এছআই জুনমণি ৰামৰ মৃত্যুৰ পাছত ফাদিল হৈছে এতিয়া এক ডাঙৰ ৰহস্য জুনমণি ৰামৰ বিৰুদ্ধে উত্থাপন হৈছিল 6 লাখ টকাৰ দাবী কৰাৰ অভিযোগ আৰু এই অভিযোগ হোৱাৰ ফলতে শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ আশংকা আছিল এতিয়া জুনমণি ৰাভা ইয়াৰ বিষয়ে সবিস্তাৰে লৈ আহিছে পিআই নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকলৈ জুনমণি ৰামৰ মৃত্যুৰ পাছতে এতিয়া পোহৰলৈ আহিছে বিস্ফোৰক তথ্য জুনমণি ৰাভাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উঠিছে এতিয়া লক্ষীমপুৰৰ এটি পৰিয়ালৰ আজগৰ আলীৰ নামৰ এজন লোকৰ মাতৃ এজাহাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে মৃত্যুৰ পূৰ্বে জুনমণিৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ লক্ষীমপুৰ সদৰ থানাত আমিনা খাতুন নামৰ মহিলাগৰাকীয়ে তৰিছিল গোচৰ বিভিন্ন কাৰণত পৰিয়ালক মানসিক শাৰীৰিক আতিশয্য চলোৱাৰ অভিযোগ উত্থাপন হৈছে পাঁচটা ধাৰাত ৰুজু হৈছিল গোচৰ জুনমণিৰ বিৰুদ্ধে 6 লাখ টকাৰ দাবী কৰাৰ এতিয়া অভিযোগ উত্থাপন হৈছে আৰু গ্ৰেপ্তাৰ হ'ব বুলি ভয় খাইছিল নেকি জুনমণি ৰাভাই অন্যমনস্কৰ হৈ গাড়ী চলোৱাৰ বাবে দুৰ্ঘটনাত পতিত হ'ল নেকি জুনমণি মৃত্যুৰ পূৰ্বে এতিয়া জুনমণিৰ ওপৰত ৰুজু কৰা হৈছিল গোচৰ আৰু আজগৰ আলী নামৰ এজন লোকৰ মাতৃ এজাহাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ পাছতে এতিয়া পোহৰলৈ আহিছে তথ্য এটা বিস্ফোৰক তথ্য পোহৰলৈ আহিছে আৰু জুনমণি ৰাভাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন হৈছে এতিয়া লক্ষীমপুৰৰ এটা পৰিয়ালৰ পাঁচটা ধাৰাত ৰুজু কৰা হৈছিল গোচৰ ইতিমধ্যে জুনমণি ৰাভাৰ বিৰুদ্ধে জুনমণিৰ বিৰুদ্ধে 6 লাখ টকা দাবী কৰাৰ অভিযোগ উত্থাপন হৈছে গ্ৰেপ্তাৰ হ'ব বুলি ভয় খাইছিল নেকি জুনমণি ৰাভাই কিয়নো এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈ পৰিছে যিহেতুকে অন্য মনস্কৰ হৈ গাড়ী চলোৱাৰ বাবে দুৰ্ঘটনাত পতিত হ'ল নেকি এতিয়া জুনমণি ৰাভা জুনমণি ৰাভাই প্ৰথমতে গম পাইছিলে নেকি যে তেওঁ গ্ৰেপ্তাৰ হোৱা কিছু আশংকা পাইছিলে নেকি এনেদৰে এতিয়া প্ৰশ্ন উত্থাপন হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ পাছতে এতিয়া ন ন তথ্য পোহৰলৈ আহিছে আৰু লক্ষীমপুৰৰ এটা ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰিছিল লক্ষীমপুৰ সদৰ থানাত আজগৰ আলীৰ নামৰ এজন লোকৰ মাতৃ এজাহাৰক লৈ এতিয়া সৃষ্টি হৈছে চাঞ্চল্য মৃত্যুৰ পূৰ্বে জুনমণিৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ লক্ষীমপুৰ সদৰ থানাত আমিনা খাতুন নামৰ মহিলাগৰাকীয়ে তৰিছিল গোচৰ বিভিন্ন কাৰণত পৰিয়ালক মানসিক আৰু শাৰীৰিক আতিশয্য চলোৱাৰ অভিযোগ উত্থাপন হৈছিল আৰু লগতে পাঁচটা ধাৰাত গোচৰ ৰুজু হৈছিল জুনমণিৰ বিৰুদ্ধে এছ আই জুনমণিৰ বিৰুদ্ধে 6 লাখ টকা দাবী কৰাৰো অভিযোগ উত্থাপন হৈছিল এতিয়া এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে যে গ্ৰেপ্তাৰ হ'ব বুলি ভয় খাইছিল নেকি জুনমণি ৰাভাই যিহেতুকে তেওঁ অকলে গাড়ীখন চলাই গৈছিল আৰু গাড়ীখন চলাই গৈ দুৰ্ঘটনাত পতিত হৈ তেওঁ বৰ্তমান মৃত্যুক আঁকোৱালি লৈছে মৃত্যুক আঁকোৱালি লোৱাৰ পাছতে এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে যিহেতুকে লক্ষীমপুৰ সদৰ থানাত এখন এজাহাৰ তৰা হৈছিল জুনমণি ৰাভাৰ বিৰুদ্ধে আৰু এজাহাৰখন 6 লাখ টকাৰ ডিমাণ্ড কৰা হৈছে বুলিও ভুক্তভোগী পৰিয়ালে এজাহাৰ দিছিল আৰু এজাহাৰ পাছতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে গ্ৰেপ্তাৰ হ'ব বুলি ভয় খাইছিলে নেকি জুনমণি ৰাভাই আৰু অন্য মনস্কৰ হৈ গাড়ী চলোৱাৰ বাবে দুৰ্ঘটনাত পতিত হ'ল নেকি জুনমণি আৰু যিহেতুকে এজাহাৰখনত লিখা আছে যে ইউ পি আই আই ডিত প্ৰায় 80,000 মান টকা অনলাইন যোগে দিয়া হৈছিল বুলি ভুক্তভোগী পৰিয়ালৰ যিখন এজাহাৰ দিছে সেই এজাহাৰখনত লিখা আছে আৰু এজাহাৰকাৰীৰ পুত্ৰক এৰি দিয়াৰ সময়ত এজাহাৰকাৰীৰ পুত্ৰক 1 নং অপৰক্ষয় উক্ত দাবী কৰা টকাৰ বিষয়ে কোনো ব্যক্তিৰ লগত আলোচনা কৰিলে মিছা গোচৰত ভৰি গুলি মাৰি দিম বুলিও ভাবুকি প্ৰদান কৰিছিলে ইয়াৰ উপৰিও জেলত আজীৱন সোমোৱাই ৰখাৰ ভাবুকি দিছিল এনেদৰে এতিয়া ভুক্তভোগী যি পৰিয়াল আছিল লক্ষীমপুৰৰ সেই ভুক্তভোগী পৰিয়ালটোৱে 80,000 টকা ইউ পি আই আই ডিৰ জৰিয়তে প্ৰেৰণ কৰাইছিলে আৰু 6 লাখ টকা ডিমাণ্ড কৰিছিল জুনমণি ৰাভাই এতিয়া মৃত্যুৰ পাছত জুনমণি ৰাভাৰ ন ন বিস্ফোৰক তথ্য পোহৰলৈ আহিছে মৃত্যুৰ পূৰ্বে ৰুজু হৈছিল গোচৰ আৰু আজগৰ আলী নামৰ এজন লোকৰ মাতৃক এজাহাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে